শেষ বুলি ক'লে শেষ নহয়, শেষৰ পৰাই আৰম্ভ হয় অন্য এক নতুনৰ। আৰু আজি কলীয়া গোসাঁই থানৰ পৰা যি ব্লগটো শেষ হ'ল তাৰ পৰাই আৰম্ভ হৈছে নতুন এক ব্লগৰ, আৰু সেইটো হৈছে জয় হৰিপিতাৰ থানলৈ। আজি আমি এতিয়া যাত্ৰা কৰিম আৰু গোটেই যাত্ৰাটো গোটেই সংগীৰ লগত একেলগে, নতুন বন্ধু, নতুন চিনাকি আৰু নতুন ব্লগ, নতুন জাৰ্ণি। গতিকে আহক গোটেই ভিডিঅ'টো চাই লওক। হে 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 হো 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 আহা হো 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 আহা গতিকে এইখনেই হৈছে সেইখন পবিত্ৰ তীৰ্থভূমি জয় হৰিপিতাৰ থান। গতিকে জয় হৰিপিতাৰ থানৰ যি মূল মন্দিৰ, মন্দিৰৰ ভিতৰভাগ আপোনালোকক দেখুৱাইছোঁ। এতিয়া মূল মন্দিৰভাগৰ যি প্ৰাংগণ, অৰ্থাৎ বাহিৰৰ যিখন চোতাল আছে, সেই চোতালখনত আপোনালোকে হেজাৰ হেজাৰ চাকি বন্তি দেখিবলৈ পাৰিছে, আৰু তাৰ পৰা অনুমান কৰিব পাৰিছে হয়তো ইয়াৰ প্ৰাক মুহূৰ্তত, ইয়াৰ আগতে কিমান হেজাৰ হেজাৰ ভক্ত আহিছে। গতিকে এইখনেই জয় হৰিপিতাৰ থান। আপোনালোকে আহক, এক সুন্দৰ পৰিৱেশ। গতিকে গোটেই সম্পূৰ্ণ পৰিৱেশটো এতিয়াও মই দেখুৱাব পৰা নাই, আপোনালোকে চাই থাকিব, গোটেই পৰিৱেশটো দেখুৱাম। পিছপিনে আৰু সুন্দৰ সুন্দৰ পৰিৱেশ আছে। আৰু মোৰ লগত আহিছে ৰঞ্জন, ধীৰাজ, মিণ্টু, হিমান্ত, জিত, অমৰ আৰু বহুকেইগৰাকী বন্ধু। গতিকে আহক পিছপিনটো আমি আগতে পিছফালটো, মন্দিৰৰ যি পিছফাল সেইটো চাই লওক। অতি সুন্দৰ পৰিৱেশ। গৰখে গোসাঁইৰ বাহিৰ ভিতৰ সকলোবোৰ দৰ্শন কৰাৰ পিছত এতিয়া পুখুৰী পাৰ আছে মন্দিৰৰ পিছপিনে, যিটো পুখুৰী পাৰ আছে তাত আচলতে কি হয়, ফটোশ্বুট চলে, আৰু এইটো আচলতে ফটোশ্বুটৰ প্লেচ হয়। আৰু সেইকাৰণে যিবিলাক আহিছে প্ৰত্যেকৰে এইকেইজন নতুন বন্ধু, নতুনকৈ চিনাকি পিছত দেখি থাকিব গোটেই প্ৰত্যেককে। আৰু মই যে কৈছিলোঁ ৰুমমেট ৰুমমেট এইজনৰ লগতে থাকোঁ, গতিকে গতিকে এইবিলাক আগৰ ভিডিঅ'বিলাক দেখি আছে আমাৰ একদম হেণ্ডচাম বয়। গতিকে সবকেইটাকে আজিৰ এই দিনটো একদম স্পেচিয়েলৰ স্পেচিয়েল কৰি দিয়াৰ বাবে আজি ধন্যবাদ। আৰু লগতে বেকগ্ৰাউণ্ডটো দেখুৱাই আছোঁ, সুন্দৰ বেকগ্ৰাউণ্ড আছে, চিনিয়ৰ মানুহ আমি দেখুৱাই আছোঁ, আমাৰ চিনিয়ৰ আপকামিং ছুপাৰষ্টাৰ হয়ৰ এইবিলাক হয়। অসমবাসী শুভেচ্ছা দিছে, হেপী বিহু দিছে আমাৰ আপকামিং ছুপাৰষ্টাৰে। গতিকে আৰু বেকগ্ৰাউণ্ডটো দেখুৱাই দিছোঁ, সুন্দৰ হয় বেকগ্ৰাউণ্ডটো, চাই ল'ব একবাৰ। এইবিলাক বেকগ্ৰাউণ্ডটো দেখিছে নহয়, একদম সুন্দৰ বেকগ্ৰাউণ্ড। গতিকে আৰু পিছত এনেকুৱা ব্লগ আমি চাই থাকিম মাজে মাজে। গতিকে এতিয়া ফটোশ্বুট চলি আছে, এইবিলাক ভিডিঅ' শ্বুট চলি আছে আমাৰ। গতিকে সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু আপোনালোকেও আহক, আমি দৰ্শন কৰিলেও মনত এক বিশেষ সন্তুষ্টি পাইছোঁ। আপোনালোকেও আহক, মনৰ সন্তুষ্টি একেবাৰে উভয় নদী হৈ যাব, গেৰাণ্টি দিছোঁ। Mm-hmm.